নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 6ৰ জেনেৰেল সায়েন্সৰ লেসন নম্বৰ 1 ফুড হোৱেৰ ডাজ ইট কাম ফ্ৰম অৰ্থাৎ খাদ্য আমি ক'ৰ পৰা পাওঁ এই পাঠটি আমি আলোচনা কৰিম আৰু যেহেতু এই বছৰৰ পৰা তোমালোকৰ এই বিজ্ঞানৰ কিতাপখন ইংৰাজী হৈছে গতিকে ইয়াক লৈ পিনি তোমালোকে চিন্তিত হ'ব নালাগে আমাৰ চেনেলটোত মই তোমালোকক প্ৰত্যেকটো পাঠ সুন্দৰকৈ অসমীয়াত বুজাই যাবলৈ চেষ্টা কৰিম আৰু লগতে প্ৰশ্ন উত্তৰো মই তোমালোকক কৈ দিম গতিকে তোমালোকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে মই ভিডিঅ' দিয়াৰ লগে লগে তোমালোকে নটিফিকেশ্যন পাই যোৱা তো এতিয়া আমি আগবাঢ়িছোঁ লেসনটোলৈ তো পাঠটোৰ নাম গম পাইছে ফুড হোৱেৰ ডাজ ইট কাম ফ্ৰম খাদ্য আমি ক'ৰ পৰা পাওঁ হোৱাট ডিড ইউ ইট এট হোম টুডে ফাইণ্ড আউট হোৱাট ইয়ৰ ফ্ৰেণ্ড এট টুডে ডিড ইউ ইট দ্য ছেম কাইণ্ড অফ ফুড য়েষ্টাৰডে এণ্ড টুডে উই অল ইট ডিফাৰেণ্ট কাইণ্ডছ অফ ফুড এট ডিফাৰেণ্ট টাইমছ ইজেণ্ট ইট তো ইয়াতে প্ৰথমে প্ৰশ্ন কৰিছে তোমাক যে হোৱাট ডিড ইউ ইট এট হোম টুডে তুমি আজি ঘৰত কি খাইছিলা ফাইণ্ড আউট হোৱাট ইয়ৰ ফ্ৰেণ্ড এট টুডে আৰু বিচাৰি উলিওৱা তোমাৰ বন্ধুসকলে আজিৰ ঘৰত কি কি খাইছিলে ঠিক আছে কি কি খাইছে সেইটো তোমাক সুধি লৈ পিনি জানিবলৈ কৈছে ডিড ইউ ইট দ্য ছেম কাইণ্ড অফ ফুড য়েষ্টাৰডে এণ্ড টুডে তুমি কালি আৰু আজি একে ধৰণৰ খাদ্যই খাইছিলানে উই অল ইট ডিফাৰেণ্ট কাইণ্ডছ অফ ফুড এট ডিফাৰেণ্ট টাইমছ ইজেণ্ট ইট আৰু আমি সকলোৱে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ খাদ্য আমি খাওঁ গ্ৰহণ কৰোঁ নহয়নে বাৰু সেইবুলি তোমালোকক প্ৰশ্ন কৰিছে ঠিক আছে তাৰপিছত নেক্সট 1.1 ইয়াতে দিছে ফুড ভেৰাইটি অৰ্থাৎ খাদ্যৰ ভিন্নতা ঠিক আছে ইয়াতে প্ৰথমে আমাক কাৰ্যকলাপ এটা দিছে এক্টিভিটি এটা দিছে ক্ৰিয়াকলাপ কি কৰিব দিছে চোৱা ইয়াতে কৈছে যে আস্ক ইয়ৰ ফ্ৰেণ্ডছ ইন দ্য স্কুল এবাউট দ্য আইটেমছ দে উড বি ইটিং ডিউৰিং এ ডে তোমাৰ বন্ধুসকলক তোমাৰ বিদ্যালয়ৰ তোমাৰ শ্ৰেণীকোঠাৰ যিসকল বন্ধু আছে সেই বন্ধু বান্ধৱীসকলক সুধিবলৈ কৈছে যে এবাউট দ্য আইটেমছ দে উড বি ইটিং ডিউৰিং এ ডে দিনটোত তেওঁলোকে কি কি খাদ্য গ্ৰহণ কৰে কি কি খায় সেইটো তোমাক সুধিবলৈ কৈছে চি ইফ ইউ কেন অলছ' গেট দিছ ইনফৰ্মেশ্যন ফ্ৰম ফ্ৰেণ্ডছ ষ্টেইং ইন ডিফাৰেণ্ট ষ্টেটছ অফ ইণ্ডিয়া আৰু যদিহে ভাৰতবৰ্ষৰ আন ৰাজ্যৰ আমাৰ অসমৰ বাদে আন ৰাজ্যৰ যদি তোমাৰ যদি বন্ধু আছে তেনেহ'লে সেই বন্ধু বান্ধৱীসকলে কি আহাৰ গ্ৰহণ কৰে সেইটো তোমাক সেই তথ্যখিনি তোমাক গোটাবলৈ কৈছে সুধিবলৈ কৈছে ঠিক আছে লিষ্ট অল দ্য আইটেমছ ইন ইয়ৰ নোটবুক এজ গিভেন ইন টেবল 1.1 ফৰ এজ মেনি ফ্ৰেণ্ডছ এজ পচিবল আৰু তোমাক তোমাৰ নোটবুকখনত এই যিটো 1.1ত যিখন টেবুল দি দিছে এই টেবুলখন ইয়াতে দেখিছানে তোমালোকে এইটো ইয়াতে দেখিছা এইখন হৈছে টেবুল ঠিক এনেদৰে তোমাক টেবুল এখন বনাই লৈ পিনি তোমাৰ নোটবুকত বনাই লৈ পিনে তোমাৰ যিমান পাৰা তোমাৰ সেই বন্ধু বান্ধৱীসকলৰ নাম লিখি লিখি তেওঁলোকে কি কি খায় দিনটোত সেইখিনি তোমাক এখন তালিকা প্ৰস্তুত কৰিবলৈ কৈছে এতিয়া তালিকাখন কেনেকৈ দি দিছে টেবুল 1.1 হোৱাট ডু ইউ ইট আমি কি খাওঁ ঠিক আছে তুমি তোমাৰ বন্ধু বান্ধৱীসকলক সুধিবা আৰু সুধি লৈ পিনি কি কৰিব লাগিব ইয়াতে চোৱা নেম অফ দ্য ষ্টুডেণ্ট ফ্ৰেণ্ড ষ্টুডেণ্টৰ নাম বা বন্ধুৰ নাম তুমি ইয়াত নাম লিখিব লাগিব ঠিক আছে আৰু কি খায় সেইখিনি ইয়াত তোমাৰ লিখিবলৈ কৈছে ঠিক আছে তুমি যেনিবা নাম এটা লিখি ল'বা তোমাৰ বন্ধু এজনৰ নাম ছাপ'জ বোলে ৰাজু সি কি খায় বোলে সেইখিনি তুমি ইয়াত লিখিলা তেনেকৈ তোমাক এখন লিষ্ট তৈয়াৰ কৰিবলৈ কৈছে ঠিক আছে গতিকে 1.1 টেবুলত এইটো কৈছে আৰু ইয়াতে তোমাক সুবিধাৰ্থে কিছুমান ইয়াতে ফুডৰ কিছুমান পিকচাৰ দি দিছে দেখিছা তাৰপিছত নেক্সট কি আছে চোৱা দেয়াৰ ছিমছ টু বি ছ' মাছ ভেৰাইটি ইন দ্য ফুড ডেট উই ইট আমি যে খাওঁ এই খাই থাকোঁতে বিভিন্ন ধৰণৰ বহু ধৰণৰ খাদ্য আছে হয়নে নহয় হোৱাট আৰ দিছ ফুড আইটেমছ মেড অফ আৰু এই খাদ্যবোৰ এই আহাৰবোৰ কিহৰ পৰা বনোৱা হয় ঠিক আছে থিংক এবাউট ৰাইচ কুকড এট হোম তোমাক ভাবিবলৈ কৈছে ঘৰত যে ভাত ৰান্ধে যে এই ঘৰত ভাত ৰন্ধাৰ কথা মনত পেলাবলৈ কৈছে উই টেক ৰ' ৰাইচ এণ্ড বইল ইট ইন ৱাটাৰ আমি কি কৰোঁ এই ভাত বনাবৰ কাৰণে আমি কি কৰোঁ কি চাউল লওঁ হয়নে আৰু চাউল লৈ পিনি কি কৰোঁ পানীত ইয়াক উতলাওঁ
Just 2 materials or ingredients are needed to prepare a dish of boiled rice. আৰু এই ভাত ৰান্ধিবৰ কাৰণে ভাত বনাবৰ কাৰণে আমাক মাত্ৰ কেৱল দুবিধহে সামগ্ৰী দুবিধ বস্তু বা দুবিধ উপকৰণৰ প্ৰয়োজন আৰু সেই দুবিধ কি গম পালে তোমালোকে পানী আৰু চাউল লাগে হয়নে নহয় ভাত বনাবলৈ আৰু বেলেগ কিবা লাগে জানো নিশ্চয় নালাগে গতিকে সেইটো কথাই কৈছে জাষ্ট আমাক দুটা মেটেৰিয়েলছ বা ইনগ্ৰেডিয়েণ্ট দুটা উপকৰণ লাগে আমি এই ভাত বনাবৰ কাৰণে নেক্সট আছে on the other hand some food items are made with many ingredients আৰু অন্য হাতে কিছুমান আহাৰ আমি প্ৰস্তুত কৰিবৰ কাৰণে কিছুমান আহাৰ ৰান্ধিবৰ কাৰণে আমাক বহুতো উপকৰণৰ প্ৰয়োজন হয় বহুত বস্তুৰ প্ৰয়োজন হয় ঠিক আছে to prepare vegetable curry we need different kinds of vegetables salt spices oil and so on আৰু আমি আঞ্জা বনাবৰ কাৰণে আমাক বিভিন্ন ধৰণৰ ভেজিটেবলছৰ প্ৰয়োজন হয় হয় না শাক পাচলিৰ প্ৰয়োজন হয় সল্ট লাগে নিমখ লাগে স্পাইচেছ লাগে মছলা লাগে এতিয়া মছলা বুলি ক'লেতো বহুত আছে হয় না বিভিন্ন ধৰণৰ বিভিন্ন প্ৰকাৰৰ মছলা আছে অইল লাগে মিঠাতেল লাগে আৰু আন কিছুমানো লাগে এণ্ড ছ' অন আৰু কিছুমান আমি দিব পাৰোঁ হয় না নহয় কিন্তু ভাত বনাওঁতে কেৱল দুটা লাগে কি লাগে বুলি পালোঁ ৱাটাৰ আৰু কেৱল ৰ' ৰাইচ লাগে কিন্তু আমি এখন কাৰী বনাবৰ কাৰণে ভেজিটেবল কাৰী বনাবৰ কাৰণে বহুত যে বস্তু লাগে সেইটো কথা কৈছে কিছুমান বস্তু আমি প্ৰস্তুত কৰিবৰ কাৰণে কিছুমান খাদ্য আমি ৰান্ধিবৰ কাৰণে খুব কম বস্তু লাগে কম উপকৰণৰ প্ৰয়োজন হয় কিন্তু কিছুমান আহাৰ এনেকুৱাও আছে যিবিলাক আমি প্ৰস্তুত কৰিবৰ কাৰণে বহুত ইনগ্ৰেডিয়েণ্টছৰ প্ৰয়োজন হয় নেক্সট এক্টিভিটি ক্ৰিয়াকলাপ 2 ঠিক আছে 2 নম্বৰ এক্টিভিটি এটা দিছে ইয়াতে কি দিছে চোৱা চুজ সাম অফ দ্য আইটেমছ ইউ লিষ্টেড ইন টেবল 1.1 এণ্ড ট্ৰাই টু ফাইণ্ড আউট হোৱাট ইনগ্ৰেডিয়েণ্টছ আৰ ইউজ টু প্ৰিপেয়াৰ ডিজ বাই ডিছকাছিং উইথ ইয়ৰ ফ্ৰেণ্ডছ এণ্ড এল্ডাৰ্ছ এট হোম ইয়াতে কৈছে যে তুমি যে এই টেবল 1.1ত এই যিখন টেবল আমি মই যে তোমাক বন্ধুবৰ্গক সুধিলৈ কি খায় এই টেবুলখন কথা কৈছিলোঁ এই টেবুলখনৰ পৰা কিছুমান বস্তু উলিয়াই ল'বলৈ কৈছে এণ্ড ট্ৰাই টু ফাইণ্ড আউট হোৱাট ইনগ্ৰেডিয়েণ্টছ আৰ ইউজ টু প্ৰিপেয়াৰ দিছ আৰু সেইবোৰ ৰান্ধিবৰ কাৰণে এতিয়া ধৰি লোৱা তুমি কোনোবা এজন বন্ধুৱে বোলে তোমাৰ ছাপ'জ যেনিবা ৰাইচ খায় এতিয়া ৰাইচ খাওঁতে ৰাইচটো ৰান্ধিবৰ কাৰণে আমাক কি লাগে ৱাটাৰ লাগে ৰ' ৰাইচ লাগে হয় নহয় গতিকে ঠিক তেনেকৈ এখন তোমাক প্ৰিপেয়াৰ কৰিবলৈ কৈছে বাই ডিছকাছিং উইথ ইয়ৰ ফ্ৰেণ্ডছ এণ্ড এল্ডাৰ্ছ এট হোম তোমাৰ বন্ধুবৰ্গৰ লগত তুমি আলোচনা কৰিব পাৰা বা তোমাৰ ঘৰৰ যিসকল জ্যেষ্ঠ আছে তেওঁলোকৰ লগত আলোচনা কৰি তেনেকৈ তোমাক এখন টেবুল তৈয়াৰ কৰিবলৈ কৈছে লিষ্ট দেম ইন দ্য টেবল 1.2 some examples are given here add some more items to this list আৰু এই যিখন 1.2 টেবল এই টেবুলখন দেখিছানে ইয়াতে 1.2 টেবল ফুড আইটেমছ এণ্ড দেয়াৰ ইনগ্ৰেডিয়েণ্টছ এই এনেকৈ টেবুল এখন বনাই ল'বলৈ কৈছে আৰু তোমালোকৰ সুবিধা হোৱাকৈ কিছুমান ইয়াতে উদাহৰণ দি দিছে আৰু তোমালোকে তাৰ পৰা আৰু কিছুমান তোমালোকক তাতে যোগ কৰিবলৈ কৈছে এড কৰিবলৈ কৈছে তেনেকৈ বস্তু ঠিক আছে ইয়াতে উদাহৰণ হিচাপে দি দিছে যে ফুড আইটেমছ মানে কি আহাৰৰ যিবিলাক খাদ্য বস্তু ঠিক আছে আহাৰ খাদ্য বস্তু আৰু এণ্ড দেয়াৰ ইনগ্ৰেডিয়েণ্টছ আৰু ইয়াৰ উপকৰণসমূহ কি লাগে তাৰমানে এতিয়া উদাহৰণস্বৰূপে চোৱা খাদ্য বস্তু প্ৰথম কি দিছে ৰুটি বা ৰুটি আৰু চাপাতি বনাবৰ কাৰণে কি লাগে আমাক ফ্ল'ৰ লাগে আৰু ৱাটাৰ লাগে ফ্ল'ৰ মানে গম পাইছা আটা লাগে আৰু ৱাটাৰ পানীৰ প্ৰয়োজন হয় ঠিক তেনেকৈ ডাল বনাবৰ কাৰণে আমাক কি লাগে পালচেছ লাগে ৱাটাৰ লাগে সল্ট লাগে অইল লাগে ঘি লাগে স্পাইচেছ লাগে কি লাগে দালি লাগিব পানী লাগিব নিমখ লাগিব মিঠাতেল লাগিব ঘি লাগিব আৰু মছলা লাগিব ঠিক আছে এইখিনি আমাক ডাল বনাবৰ কাৰণে প্ৰয়োজন হ'ব ইয়াতে নেক্সট আকৌ সুধিছে হোৱাট ডু উই ফাইণ্ড ছাম ইনগ্ৰেডিয়েণ্টছ কমন ফৰ ডিফাৰেণ্ট ফুড আইটেমছ ডিছকাছ ইন ক্লাছ ইয়াতে কৈছে আমি কি বিচাৰি পালোঁ আমি এনেকুৱা কিছুমান ইনগ্ৰেডিয়েণ্ট বিচাৰি পাইছোঁ নেকি যিখিনি বিভিন্ন ধৰণৰ খাদ্য বস্তুৰ প্ৰয়োজন হয় কমন হয় যেনে ধৰি লোৱা উদাহৰণস্বৰূপে এতিয়া পানীটো ৱাটাৰ আমি যদি ভাত বনাওঁ ভাত ৰান্ধোতেও আমাক পানীৰ প্ৰয়োজন হয় বা তুমি ৰুটি যদি তৈয়াৰ কৰা তেনেহ'লে তাতো পানীৰ প্ৰয়োজন হৈছে হয় নে নহয় বা তুমি যদি ডাল বনাওঁতেও কিন্তু পানীৰ প্ৰয়োজন হ'ব হয় নহয় গতিকে তেনেকৈ কি একেই বস্তু বিভিন্ন ধৰণৰ খাদ্যত প্ৰয়োজন হৈছে সেই তেনেকুৱা ধৰণৰ কি বস্তু পাইছা সেইখিনি তোমাক ক্লাছত ডিছকাছ কৰিবলৈ কৈছে আলোচনা কৰিবলৈ কৈছে চ' হুৱেৰ ডু দিছ ইনগ্ৰেডিয়েণ্টছ কাম ফ্ৰম গতিকে এই যিবিলাক এই উপকৰণবোৰ আমি ক'ৰ পৰা পাওঁ ঠিক আছে এই উপকৰণবোৰ ক'ৰ পৰা পাওঁ তেনেকৈ বুলি প্ৰশ্ন সুধিছে এতিয়া 1.2 দিছে ফুড মেটেৰিয়েলছ এণ্ড চ'ৰ্চেছ অৰ্থাৎ খাদ্য সামগ্ৰী আৰু ইয়াৰ উৎসসমূহ মানে আমি ক'ৰ পৰা পাওঁ ঠিক আছে মেইন চ'ৰ্চটো কি উৎসটো কি ইয়াতে কৈছে ইট মে বি ইজি ফৰ আছ টু গেছ দ্য sources of some of the ingredients that we listed in table 1.2
2 আৰু এইটো আমাৰ কাৰণে সহজ হ'ব অনুমান কৰিবৰ কাৰণে যে কিছুমান যিবিলাকত আমি 1.2 টেবুলখনত 1.2 টেবুলত যিখিনি আমি ইনগ্ৰেডিয়েণ্টছ ভৰাইছিলোঁ যিখিনি উপকৰণ ভৰাইছিলোঁ সেইখিনিৰ উৎসটো কি ক'ৰ পৰা পোৱা যায় সেইটো আমি ক'বৰ কাৰণে সেইটো বিচাৰি উলিয়াবৰ কাৰণে আমাৰ কাৰণে সহজ হ'ব যেনে ধৰি লওক উদাহৰণস্বৰূপে ফ্ৰুটছ এণ্ড ভেজিটেবলছ ফৰ ইনষ্টেন্স এই ফল মূল হওক বা ভেজিটেবলছ হওক এইবিলাকত আমি উলিয়াবৰ কাৰণে সহজ হ'ব আমি যিখিনি সাধাৰণতে নিত্য নৈমিত্তিক আমি যিখিনি ব্যৱহাৰ কৰি থাকোঁ সেইখিনিতো আমাৰ একো টান নহয় হয়নে নহয় গতিকে ৱেৰ ডু দে কাম ফ্ৰম এইবিলাকত ক'ৰ পৰা পোৱা হয় প্লাণ্টছ অফ কোৰ্ছ নিশ্চিতভাৱে এইবিলাকত ক'ৰ পৰা পোৱা যায় উদ্ভিদৰ পৰা পোৱা যায় হোৱাট আৰ দ্য চ'ৰ্চেছ অফ ৰাইচ অৰ হুৱেট এই যে চাউল বা ভাতটো যে আমি পাওঁ বা ঘেঁহু যে পাওঁ ইয়াৰ মূল উৎসটো কি ইউ মে হেভ চিন পেডি তুমি নিশ্চয় তুমি ধান দেখিছা পেডি মানে ধান অৰ হুৱেট ফিল্ডছ আৰু ঘেঁহুৰ কৰা পথাৰ তুমি নিশ্চয় দেখিছা উইথ ৰ'জ এণ্ড ৰ'জ অফ প্লাণ্টছ শাৰী শাৰী গোটেই উদ্ভিদৰ গছ থাকে হয়নে নহয় ধানৰে হওক শাৰী শাৰীকৈ ৰুই থোৱা থাকে নাথাকে ধান গতিকে তেনেকৈ প্লাণ্টছ থাকে হুইচ গিভ আছ দিছ গ্ৰেইনছ আৰু যিয়ে আমাক এইখিনি দিয়ে ঠিক আছে এইখিনি শস্য আমি পাওঁ অৰ্থাৎ উদ্ভিদৰ পৰা যে পাওঁ সেইটো কথা কৈছে এণ্ড দেন দেয়াৰ আৰ ফুড আইটেমছ লাইক মিল্ক এগছ মিট ফিছ প্ৰনছ এণ্ড ছাচ আদাৰ্ছ হুইচ কাম ফ্ৰম এনিমেলছ আৰু আন কিছুমান ফুড খাদ্য সামগ্ৰী আছে যেনে তোমাৰ ধৰি লোৱা গাখীৰ হওক বা কণীৰ হওক বা মাংস হওক বা মাছ হওক বা মিছা মাছ হওক বা আন কিছুমান এইবিলাকত আমি কি পাওঁ সাধাৰণতে এইবিলাকত হুইচ কাম ফ্ৰম এনিমেলছ প্ৰাণীৰ পৰা পাওঁ হয়নে নহয় এতিয়া গাখীৰ কিহে দিয়ে গৰুৱে দিয়ে হয় নহয় গতিকে প্ৰাণীৰ পৰা পাওঁ এনিমেলছৰ পৰা পাওঁ ঠিক তেনেকৈ এক্স কোনে দিয়ে কুকুৰাই দিয়ে হয় নহয় গতিকে প্ৰাণীৰ পৰা পাওঁ এনেকৈ এই ইয়াত যিখিনি কথা উল্লেখ কৰিছে এই বস্তুবোৰ এই উপকৰণসমূহ আমি প্ৰাণীৰ পৰা পাওঁ এনিমেলছৰ পৰা পাওঁ নেক্সট আছে এক্টিভিটি 3 ক্ৰিয়াকলাপেই আছে বেছিকৈ ইয়াতে আছে লেট আছ টেক দ্য ফুড আইটেমছ লিষ্টেড আৰ্লিয়াৰ এণ্ড ট্ৰাই টু ফাইণ্ড আউট হুৱেৰ দে কাম ফ্ৰম দ্য ইনগ্ৰেডিয়েণ্টছ এণ্ড দেয়াৰ চ'ৰ্চেছ গতিকে আমি আগতে যিখিনি লিষ্ট কৰিছিলোঁ ফুড আইটেমছৰ যিখিনি লিষ্ট তৈয়াৰ কৰিছিলোঁ তাৰ পৰা তোমালোকক কিছুমান ল'বলৈ কৈছে আৰু বাছি লৈ পিনি কি কৈছে ট্ৰাই টু ফাইণ্ড আউট হুৱেৰ দে কাম ফ্ৰম সেইবিলাকত ক'ৰ পৰা পোৱা যায় দ্য ইনগ্ৰেডিয়েণ্টছ এণ্ড দেয়াৰ চ'ৰ্চেছ এই ইনগ্ৰেডিয়েণ্টছবোৰ ক'ৰ পৰা পোৱা যায় আৰু তাৰ উৎস কি সেইখিনি কথা তোমালোকক বিচাৰি উলিয়াবলৈ কৈছে ছাম এক্সাম্পলছ আৰ শ্ব'ন ইন টেবল 1.3 আৰু উদাহৰণস্বৰূপে কিছুমান এই 1.3 যিখন টেবুল আছে সেই টেবুলত দি দিছে ফিল ইন দ্য ব্লেংকছ ইন টেবল 1.3 এণ্ড এড মোৰ এক্সাম্পলছ টু দিছ লিষ্ট আৰু ইয়াতে কিছুমান খালী ঠাইও দিছে আৰু সেই খালী ঠাইবোৰ তোমালোকক পূৰ কৰি লৈ পিনি আৰু কিছুমান যোগ কৰিবলৈ ইয়াতে কৈছে ঠিক আছে তো টেবল 1.3 ইনগ্ৰেডিয়েণ্টছ ইউজ টু প্ৰিপেয়াৰ ফুড আইটেমছ এণ্ড দেয়াৰ চ'ৰ্চেছ অৰ্থাৎ খাদ্যবস্তু প্ৰস্তুতকৰণত প্ৰয়োজন হোৱা উপকৰণ আৰু সেইবোৰৰ উৎসসমূহ ইয়াতে ফুড আইটেমছ ইনগ্ৰেডিয়েণ্ট চ'ৰ্চেছ এতিয়া প্ৰথম চোৱা ষ্টিম পিঠা অৰ্থাৎ ভাপত দিয়া যিটো পিঠা হয় সেই পিঠাৰ কাৰণে আমাক ইনগ্ৰেডিয়েণ্টছ কি লাগিব বস্তু কি লাগিব আমাক লাগিব ৰাইচ ঠিক আছে ৰাইচটো আমি ক'ৰ পৰা পাওঁ প্লাণ্টৰ পৰা পাওঁ প্লাণ্ট মানে গম পাইছে উদ্ভিদৰ পৰা পাওঁ চুগাৰ আৰু কক'নাট চেনিটো ক'ৰ পৰা পোৱা হয় কুঁহিয়াৰ পৰা পোৱা হয় গতিকে কুঁহিয়াৰটো প্লাণ্ট হয় ঠিক তেনেকৈ কক'নাট নাৰিকলটো আমি ক'ৰ পৰা পাওঁ গছৰ পৰা পাওঁ গতিকে প্লাণ্ট হয় নহয় তাৰপৰা ৱাটাৰটো এইটো নেচাৰেল বস্তু হয় এইটো নেচাৰৰ পৰা পাওঁ প্ৰকৃতিৰ পৰা পাওঁ গতিকে এইটো নেচাৰ লিখিব লাগিব ঠিক আছে তাৰপিছত নেক্সট চিকেন কাৰীৰ কাৰণে আমি কি পাওঁ চিকেনটো হৈছে এনিমেলৰ পৰা পাওঁ তাৰপিছত স্পাইচেছ মছলাটো তোমাৰ প্লাণ্টৰ পৰাই পাওঁ তাৰপৰা অইল ঘি তেল হওক বা ঘি হওক এইবিলাক দুইটা বস্তু আমি অইলটো প্লাণ্টছৰ পৰা পাওঁ আৰু ঘিটো এনিমেলছৰ পৰা পাওঁ ৱাটাৰটো নেচাৰ লিখিলেই হ'ল তাৰপিছত মিল্কটো এনিমেলৰ পৰা পাওঁ ৰাইচটো আমি প্লাণ্টৰ পৰা পাওঁ চুগাৰটো তোমাৰ প্লাণ্টেই হ'ব যিহেতু চেনিটো আমি কুঁহিয়াৰ পৰা পাওঁ গতিকে এইটো প্লাণ্ট হ'ব ঠিক আছে আৰু ঠিক তেনেকৈ তোমালোকে উদাহৰণস্বৰূপে আৰু কিছুমান বস্তু ভৰাব পাৰা ঠিক আছে এইটো ক্ষীৰটো বনাওঁতে কি উপকৰণৰ প্ৰয়োজন আছে মিল্ক গাখীৰ ৰাইচ চাউল আৰু চুগাৰ চেনি ঠিক আছে নেক্সট আছে হোৱাট ডু উই কনক্লুড ফ্ৰম এক্টিভিটি 3 আমি যিটো 3 নম্বৰ যিটো ক্ৰিয়াকলাপ কৰিলোঁ ইয়াৰ পৰা আমি কি ক'ব পাৰোঁ যে প্লাণ্টছ আৰ দ্য চ'ৰ্চেছ অফ ফুড ইনগ্ৰেডিয়েণ্টছ লাইক গ্ৰেইনছ থ্ৰিলছ ভেজিটেবলছ এণ্ড ফ্ৰুটছ অৰ্থাৎ উদ্ভিদ হৈছে কিছুমান খাদ্যৰ উপকৰণ যেনে তোমাৰ ধৰি লোৱা গ্ৰেইনছ হওক চিৰিয়েলছ হওক মাহ হওক ভেজিটেবলছ হওক পাচলি হওক আৰু ফল মূল হওক এইবিলাকত আমি ক'ৰ পৰা পাওঁ আমি প্লাণ্টছৰ পৰা পাওঁ হয় নহয় উদ্ভিদৰ পৰা পাওঁ
Animals provide us with milk products and eggs. আৰু আমাক জীৱ-জন্তুবোৰে কি দিয়ে প্ৰাণীবোৰে কি দিয়ে আমাক গাখীৰ দিয়ে মাংস দিয়ে আৰু বিভিন্ন ধৰণৰ গাখীৰৰ কিছুমান প্ৰডাক্ট দিয়ে সামগ্ৰী দিয়ে তাৰমানে গাখীৰৰ পৰা বনোৱা বহুতো সামগ্ৰী আছে নহয় হয় নহয় কাৰ্ড হওক বা চীজ হওক এইবিলাকত গতিকে সেইবিলাকত আমাক এনিমেলছে দিয়ে প্ৰাণীয়ে দিয়ে cows goats and buffaloes are some common animals which give us milk গতিকে গাই গৰু হওক বা ছাগলী হওক আৰু মহ হওক এইকেইটা সাধাৰণ কমন এনিমেলছ হয় প্ৰাণী হয় যিকেইটা আমাক কি দিয়ে গাখীৰ দিয়ে মিল্ক এণ্ড মিল্ক প্ৰডাক্টছ লাইক বাটাৰ ক্ৰীম চীজ এণ্ড কাৰ্ড আৰ ইউজ অল অভাৰ দ্য ৱৰ্ল্ড আৰু গাখীৰৰ কিছুমান সামগ্ৰী গাখীৰৰ পৰা তৈয়াৰ হোৱা সামগ্ৰী যেনে তোমাৰ বাটাৰ হওক বাটাৰ মানে মাখন ক্ৰীম হওক ক্ৰীম মানটো ক্ৰীম গম পাইছাই চীজ হওক অৰ্থাৎ পনীৰ হওক বা কাৰ্ড হওক দৈ হওক এইবিলাকত সমগ্ৰ পৃথিৱীতে ব্যৱহাৰ কৰা হয় গাখীৰৰ পৰা তৈয়াৰ হোৱা এই যিবোৰ মিল্ক প্ৰডাক্ট হয় এই যিখিনি মই ক'লোঁ এইখিনি সমগ্ৰ পৃথিৱীতে ইউজ কৰা হয় ব্যৱহাৰ কৰা হয় কেন ইউ নেম ছাম আদাৰ এনিমেলছ হুইচ গিভ আছ মিল্ক তুমি আন কিছুমান প্ৰাণীৰ নাম ক'ব পাৰিবানে যিবোৰে আমাক গাখীৰ দিয়ে গতিকে এইটো তোমালোকে পাৰা নোৱাৰা তোমালোকে মোক কমেণ্ট কৰি জনাবাচোন আমি গাখীৰ আৰু কি জন্তুৰ পৰা পাব পাৰোঁ ঠিক আছে ইয়াতে হুইচৰ পাছত আই যিটো আছে সেইটো তোমালোকে কাটি দিবা ঠিক আছে এইটো প্ৰয়োজন নাই কেন ইউ নেম ছাম আদাৰ এনিমেলছ হুইচ গিভ আছ মিল্ক ঠিক আছে আইটো কাটি দিবা নেক্সট 1.3 আছে প্লাণ্ট পাৰ্টছ এণ্ড এনিমেল প্ৰডাক্টছ এজ ফুড অৰ্থাৎ খাদ্য হিচাপে উদ্ভিদৰ অংশ আৰু প্ৰাণীৰ পৰা উৎপাদিত বস্তু ইয়াতে আছে যে প্লাণ্টছ আৰ ওৱান চ'ৰ্চ অফ আৱাৰ ফুড হুইচ পাৰ্টছ অফ এ প্লাণ্ট উদ্ভিদ আমাৰ খাদ্যৰ কি হয় চ'ৰ্চ হয় উৎস হয় এটা উৎস হয় হুইচ পাৰ্টছ অফ এ প্লাণ্ট এতিয়া আমি এই উদ্ভিদ যে খাওঁ উদ্ভিদৰ কোনটো পাৰ্ট হয় কোনবোৰ অংশ ইয়াতে সেইখিনি কথাই উল্লেখ আছে যে উই ইট মেনি লিফি ভেজিটেবলছ অৰ্থাৎ আমি বিভিন্ন শাক খাওঁ লিফি মানে শাক বুজি পাইছেনে যেনে ধৰি লোৱা লাই হওক পালেং হওক এইবিলাক এটা পাতবোৰহে খাওঁ শাক জাতীয় হয় নহয় এইবিলাক উই ইট ফ্ৰুটছ অফ ছাম প্লাণ্টছ আৰু কিছুমান উদ্ভিদৰ আমি কি খাওঁ ফলবিলাকহে খাওঁ চামটাইমছ ৰুটছ কেতিয়াবা আকৌ আমি কি খাওঁ উদ্ভিদৰ শিপাটো খাওঁ হয় নহয় তাৰমানে বিভিন্ন কিছুমানৰ পাত খাওঁ কিছুমান উদ্ভিদৰ ফলটোহে খাওঁ কিছুমানৰ শিপা খাওঁ আৰু চামটাইমছ ষ্টেমছ আৰু আনকি কেতিয়াবা আমি তাৰ যিডাল কাণ্ড হয় সেই গছডালৰ যিডাল কাণ্ড উদ্ভিদডালৰ সেই কাণ্ডডাল খাওঁ এণ্ড ইভেন ফ্লাৱাৰ্ছ আনকি আৰু আমি কেতিয়াবা কি খাওঁ কিছুমান উদ্ভিদৰ ফুলপাহো খাওঁ হেভ ইউ এভাৰ ইটেন পাম্পকিন ফ্লাৱাৰ ডিপড ইন ৰাইচ পেষ্ট এণ্ড ফ্ৰাইড তুমি কেতিয়াবা পাম্পকিন ফ্লাৱাৰ্ছ অৰ্থাৎ ৰঙালাওৰ যি ফুল সেই ফুল খাই পাইছানে তুমি চাউলত পেষ্টত ডুবুৱাই লৈ পিনি ফ্ৰাই কৰি লৈ পিনি এনেকৈ খাই পাইছানে বাৰু ট্ৰাইড সেইটো খাই চাবলৈ কৈছে তোমাক দেই যদি খাই নাই চোৱা ঘৰত খাই চাবাচোন বাৰু তুমি ছাম প্লাণ্টছ হেভ 2 or more ইডিবল পাৰ্টছ কিছুমান উদ্ভিদৰ 2টা বা তাতকৈ বেছি খোৱাৰ উপযোগী কিছুমান অংশ থাকে কথাটো বুজি পাইছা এতিয়া ধৰি লোৱা আমি যদি চাওঁ চিম্পলি যদি মূলা এতিয়া মূলা আমি পাতটোও খাব পাৰোঁ আকৌ তাৰ আলুটোও খাব পাৰোঁ হয় নহয় ঠিক তেনেকৈ কৈছে আৰু দেই চিডছ অফ মাষ্টাৰ্ড প্লাণ্টছ সৰিয়হ গছৰ কথা কৈছে সৰিয়হ গিভ আছ অইল এণ্ড দ্য লিভছ আৰ ইউজ এজ এ ভেজিটেবল সৰিয়হ যিখিনি গুটি হয় সেই গুটিখিনিৰ পৰা আমি কি পাওঁ মিঠাতেল পাওঁ সৰিয়হৰ পৰা আকৌ পুনৰ সেই যিখিনি তাৰ পাত সেই পাতবোৰ আমি কি কৰিব পাৰোঁ পাতবোৰ আমি শাক খাব পাৰোঁ নে নোৱাৰোঁ কেন ইউ থিংক অফ দ্য ডিফাৰেণ্ট পাৰ্টছ অফ এ বানানা প্লাণ্ট ডেট আৰ ইউজ এজ ফুড তুমি এই কলগছৰ কথা কৈছে বিভিন্ন পাৰ্টছবোৰ তুমি ক'ব পাৰিবানে যিবিলাকত আমি খাদ্য হিচাপে খাওঁ তোমালোকে নিশ্চয় জানা হয়নে নহয় আমি পচলা হিচাপেও খাওঁ কলডিলটোও খাওঁ হয়নে নহয় গতিকে তেনেকুৱা ধৰণৰ কথা থিংক অফ মোৰ এক্সাম্পলছ হুৱেৰ 2 or more পাৰ্টছ অফ এ ছিংগল প্লাণ্ট আৰ ইউজ এজ এ ফুড আৰু কিছুমান তোমালোকক ভাবিবলৈ কৈছে যিবিলাকৰ উদ্ভিদ আমি কি বুলি কৈছে বিভিন্ন পাৰ্টবিলাকে 2টাত বা 2টাতকৈ বেছি পাৰ্টছবোৰে খাওঁ তেনেকৈ তোমাক ভাবিবলৈ কৈছে ঠিক আছে এক্টিভিটি এবা 4 From all the food items you have listed in table 1.3, choose those items whose ingredients are obtained from plants. তুমি 1.3 যিখন টেবুলত যিখিনি তুমি দ্ৰব্যৰ নাম লিখিলা উপকৰণৰ নাম লিখিলা সেইখিনি choose those items whose ingredients are obtained from plants. কোনবিলাকে
ইনগ্ৰেডিয়েণ্টছ উপকৰণ আমি প্লাণ্টছৰ পৰা পাওঁ সেইটো বাছি উলিয়াবলৈ কৈছে হুইচ পাৰ্ট অফ এ প্লাণ্ট আৰু সেই প্লাণ্টৰ অৰ্থাৎ উদ্ভিদৰ কোনটো অংশ হয় আইডেণ্টিফাই ডিজ এণ্ড লিষ্ট দ্য ফুড আইটেমছ এণ্ড প্লাণ্ট পাৰ্টছ এজ শ্ব'ন ইন দ্য টেবল 1.4 আৰু সেইখিনি তোমাক চিনাক্ত কৰি লৈ পিনে গোটেইখিনি যিখন 1.4 যিখন টেবুল আছে সেই টেবুলখন তোমাক পূৰাবলৈ কৈছে এটা উদাহৰণস্বৰূপে কিছুমান দিয়ে দিছে যে প্লাণ্ট পাৰ্টছ এজ ফুড খাদ্য হিচাপে গ্ৰহণ কৰা উদ্ভিদৰ অংশসমূহ এটা ব্ৰিঞ্জাল কাৰীৰ কাৰণে ইনগ্ৰেডিয়েণ্ট আমাক কি লাগিব ব্ৰিঞ্জাল লাগিব চিলি এজ স্পাইচ অইল ফ্ৰম গ্ৰাউণ্ডনাট মাষ্টাৰ্ড চয়াবিন এনি আদাৰ প্লাণ্ট ঠিক আছে ইয়াতে কোনটো হেড পাৰ্ট খোৱা হয় এতিয়া ব্ৰিঞ্জলৰ ক্ষেত্ৰত ফ্ৰুটটো লোৱা হয় চিলিৰ ক্ষেত্ৰতো ফ্ৰুটছেই হয় অইল ফ্ৰম গ্ৰাউণ্ডনাট ঠিক আছে মাষ্টাৰ্ড হওক চয়াবিন হওক যিকোনো হওক যিখিনি হ'লেও এইখিনি তেলবোৰ সাধাৰণতে ক'ৰ পৰা পোৱা হয় চিডৰ পৰাই পোৱা হয় গুটিৰ পৰা হয় নহয় গতিকে তেনেকৈ তোমালোকক 2 আৰু 3 তোমালোকক পুৰ কৰিবলৈ কৈছে ইয়াতে তোমালোকে নিজে চেষ্টা কৰি চাবা যদিহে নোৱাৰা তেনেহ'লে তোমালোকে জনাবা তেতিয়া মই তোমালোকক এই লিষ্টবোৰ এই টেবুলকেইখন পূৰাই দিম ঠিক আছে গতিকে ইতিমধ্যে ভিডিঅ'টো 21 মিনিট সম্পূৰ্ণ হৈ গৈছে গতিকে আমি যদি গোটেই লেচনটো যদি আলোচনা কৰোঁ তেনেহ'লে ভিডিঅ'টো যথেষ্ট দীঘলীয়া হ'ব সেইকাৰণে এই ভিডিঅ'টি ইমানতে সামৰিছোঁ তোমালোকে ইয়াৰ পিছৰখিনি 2 নম্বৰ পাৰ্ট হিচাপে পাই যাবা ঠিক আছে আৰু ডেছক্ৰিপশ্যন চেক কৰিবা তাতে তোমালোকে 2 নম্বৰ পাৰ্টছৰ লিংকটো পাই যাবা ঠিক আছে আৰু আন লেচনৰো তোমালোকে লিংকসমূহ ডেছক্ৰিপশ্যনতে পাই যাবা মই ভিডিঅ' দিয়াৰ লগে লগে ঠিক আছে তো ধন্যবাদ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা